नमस्कार आपनाक स्वागतम आपुनी चाय आछे प्राइम टाइम 18 मय जयंत माधव गोस्वामी मूल्यबृद्धि नियन्त्रणर बाबे जुगान विभागे गठन करिबो एनफोर्समेन्ट टीम प्रतिखन बजारर फलकत व्यवसायी लिखिबो लागिबो सामग्रीर मूल्य पाइकारी बजारत कय 5-6 टकाहे अधिक मूल्य लबो पारिबो खुसुरा व्यवसायी आरु ए नीति उल्लंघा करिले व्यवस्था लबो जुगान विभागे अनियन्त्रित खुसुरा सामग्रीर बजार पाइकारी बजारत कय दुगुण वृद्धि खुसुरा सामग्रीर मूल्य 20 टकिया बगा पियाज खुसुरा बजारत बिक्री होइसे 40 टका पर्यन्त राज्यत आकाखलंकी खाद्य सामग्रीर मूल्य पियाजर लगते दुगुणे वृद्धि पाइसे शाक पाचलिर मूल्य ইয়ার মূল কারণেই হয়েছে খুচুরা ব্যবসায়ীসকলে যধে মধে করা দাম বৃদ্ধি রাইজক কেনে সহায় পারি তাকে যোগান বিভাগ পাইকারি ব্যবসায়ী আর চেম্বার্স অফ কমার্সের সঙ্গে বৈঠক পাতিলে যোগান মন্ত্রী রঞ্জিত দাসে মূল্য বৃদ্ধির রাইজক পরিত্রাণ পাওয়ার যোগান বিভাগে গঠন করব এনফোর্সমেন্ট টিম টাস্ক ফোর্সে বজারে বজারে চলাব অভিযান প্রতিখন বজারের ফলকত ব্যবসায়ী লিখিব লাগিব সামগ্রীর মূল্য আমি একটা এনফোর্সমেন্ট টিম এটা আমি গঠন করা কথা ইতিমধ্যে আজি আমি নির্দেশ দিছো আমার জেলা উপায়ুক্ত ডাঙরিয়ার নেতৃত্বত আগন্তুক দিনত আমার এনফোর্সমেন্ট টিম যেটা হবো তার যেহেতু এজন এক্সিকিউটিভ ম্যাজিস্ট্রেটে মনিটর করব আর সেইখিনি করার পিছত অন্তত আলু পিঁয়াজ আর ভেজিটেবলসের ক্ষেত্র রাইজে কিছু সকাহ পাব বলে মই আশা রাখিছো দুই দিনের ভিতরে টাস্ক ফোর্স নোটিফিকেশন হব উপায়ুক্তক নির্দেশ দিছো পাইকারি বজাৰৰ পৰা কিনি অনা সামগ্ৰী খুচুৰা ব্যৱসায়ীসকলে বিক্ৰী কৰিব পাৰিব কেৱল 5ৰ পৰা 6 টকাৰ অধিক মূল্যত এই নীতি উলংঘা কৰিলে খুচুৰা ব্যৱসায়ীয়ে সন্মুখীন হ'ব শাস্তিৰ মহানগৰীৰ কোনখন বজাৰত সামগ্ৰীৰ মূল্য কিমান তাকে জানিবলৈ শীঘ্ৰেই গ্ৰাহকৰ বাবে যোগান বিভাগে মুকলি কৰিব এটা এপ খুচুৰা ব্যৱসায়ীসকলে যাতে অত্যাধিক দাম ল'ব নোৱাৰে মেক্সিমাম তেওঁলোকে 5ৰ পৰা 6 টকা হয়তো ল'ব পাৰে কিন্তু তেওঁলোকে যদি তাতকৈ যদি অতিৰিক্ত দাম লয় তেতিয়াহ'লে আমি পামহি বজাৰে হওক বা গড়চুকু বজাৰৰ লগত আমি মিলাই পেলাই আমাৰ এনফোর্সমেন্ট টিম তাত আমাৰ ফুড এণ্ড চিভিল চাপ্লাইৰ মানুহে হওক বা লিগেল মেট্ৰলজিৰ মানুহে হওক বা আমাৰ মাৰ্কেটিং ইন্সপেক্টৰে হওক বা অসম পুলিচে হওক বা জি এম চিৰ বিষয়াসকলক লগে লৈ পেলাই আমি দুই চাইডে আমি টাস্ক ফোর্স গঠন কৰাৰ কাৰণে সিদ্ধান্ত গ্ৰহণ কৰিছোঁ এতিয়াৰ পৰা খুচুৰা ব্যৱসায়ীসকলে যদি অত্যাধিক দাম লয় তেতিয়াহ'লে আগন্তুক দিনত আমাৰ মনিটৰ কৰাৰ জৰিয়তে বাকী যিমানখিনি ব্যৱস্থা আছে সেই ব্যৱস্থাৰ আমি আওতাত তেওঁলোকক আনিবলৈ আমাৰ চৰকাৰ বাধ্য হ'ব আনহাতে দেশত সৰিয়হ খেতি চলিত বৰ্ষত অধিক হোৱাৰ বাবে ডিচেম্বৰ মাহৰ পৰা মিঠাতেলৰ মূল্য হ্ৰাস হোৱাৰ আশ্বাস প্ৰদান কৰিছে মন্ত্ৰী ৰঞ্জিত দাসে ভাৰতৰ আন আন ৰাজ্যৰ তুলনাত অসমত অত্যাৱশ্যকীয় সামগ্ৰীৰ মূল্য অধিক নোহোৱা বুলি দাবী কৰিলে মন্ত্ৰী ৰঞ্জিত দাসে যে এতিয়া যিহেতু ক্ৰপ যিহেতু আৰম্ভ হৈছে ডিচেম্বৰলৈ হয়তো আমাৰ যিহেতু সমগ্ৰ অসম বা ভাৰতবৰ্ষতে এইটো এইবাৰ এভেইলেবল যোৱাবাৰতকৈ মানুহ এইবাৰ সৰিয়হৰ প্ৰডাকশ্যন বেছি কৰিছে বুলি আমি জ্ঞাত গতিকে আগন্তুক দিনত ইয়াৰ পৰা সকাহ পাম বুলি মই বিশ্বাসী সামগ্ৰিকভাৱে আমি যদি চাওঁ দাইলৰ ক্ষেত্ৰত যদি চাওঁ এইবোৰ সামগ্ৰিকভাৱে সমগ্ৰ ভাৰতবৰ্ষতে এটা পৰ্যায়তে আছে ইফালে মূল্যবৃদ্ধিক লৈ চৰকাৰে বৈঠক পাতি থকাৰ সময়তেই মূল্যবৃদ্ধিৰ বিৰুদ্ধে মহানগৰীৰ প্ৰতিবাদ বামপন্থী দলৰ কামৰূপ মহানগৰ জিলা উপায়ুক্তৰ কাৰ্যালয়ত প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিলে চিপিআইএম দলে কেমেৰা পাৰ্চন সঞ্জয় বৰাৰ সহযোগত হিৰক শ্ৰীমালেকাৰৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট বেটছমেনৰ ৰূপত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা মুখ্যমন্ত্ৰীয়ে বেটিং কৰে বৰ উলাহেৰে পিছে মুখ্যমন্ত্ৰীৰ বেটিঙত বান্দ্ৰীহে পাৰ নহয় হয় আমি দেখুৱাম সেই দৃশ্য মুখ্যমন্ত্ৰী অতি উলহেৰে বেটিং কৰিছে কিছে কিন্তু মুখ্যমন্ত্ৰীৰ বেটিঙত বাউণ্ডৰীহে পাৰ নহয় ভালকৈ বল দিবলৈ ক'লে বোলাৰক মুখ্যমন্ত্ৰীৰ হাতত বেট দেখি দৰ্শকৰ অভাৱ নহ'ল খেলপথাৰত আমি দৃশ্য দেখুৱাইছোঁ এয়া মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আমিনগাঁৱত নতুনকৈ নিৰ্মাণ কৰা ক্ৰিকেট ষ্টেডিয়ামত উপস্থিত হৈ ক্ৰিকেট খেলিলে মুখ্যমন্ত্ৰীগৰাকীয়ে এক ক্ৰিকেটাৰৰ ৰূপত বেটছমেনৰ ৰূপত এয়া মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা উল্লেখযোগ্য যে আমিনগাঁৱত অসম ক্ৰিকেট সন্থাই প্ৰায় 1,20,00,000 টকা ব্যয় কৰি নিৰ্মাণ কৰা এখন উন্নতমানৰ ক্ৰিকেট গ্ৰাউণ্ড আজি বিয়লি 4 বজাত মুখ্যমন্ত্ৰীগৰাকীয়ে উদ্বোধন কৰে আমিনগাঁৱৰ কুমাৰ ভাস্কৰ বৰ্মন ক্ষেত্ৰত
निर्माण कर नतुन क्रिकेट ग्राउंड खनर एट उन्नत मानदंडर आटकधुनिया पेविलियनो निर्माण कर पेविलियन खनत अन्यान्य सा सुविधार प्राय षाठी जन खेलुवै राखिबपरा होस्टेलो आछे। बीसीसीआईए इतिमध्ये प्लेग्राउंड खन परिदर्शन करि महिला क्रिकेट और बीस बछर तलर आंतःराज्यिक क्रिकेट खेल अनुष्ठित करार बाबे अनुमति प्रदान करिछे। सेइ मर्मे अहा 17 नवेम्बरत सिक्किम और मेघालयर माजत प्रथम क्रिकेट खेल अनुष्ठित हब। भविष्य रंजित और दिलीप ट्रफिर दरे खेल अनुष्ठित करार परिकल्पनार कथा এই নতুন প্লেগ্রাউন্ড খন সম্পর্কত কয় যে 2019 চনৰ অক্টোবৰ মাহত কামৰূপ জিলাৰ উপায়ুক্তৰ সৈতে হোৱা আলোচনা মৰ্মে অসম ক্রিকেট সংস্থাক কুমাৰ ভাস্কৰ বৰ্মন ক্ষেত্ৰত প্লেগ্রাউন্ড নিৰ্মাণ কৰাৰ অনুমতি প্ৰদান কৰিছিল আৰু 2020 চনৰ 10 জুনত কাম আৰম্ভ কৰি সম্প্ৰতি সম্পূৰ্ণ হোৱা এই নতুন ক্রিকেট গ্রাউন্ড খন অসম ক্রিকেটৰ বাবে আন এক উপহাৰ বুলি উল্লেখ কৰে মুখ্যমন্ত্রী গৰাকীয়ে। ক্রিকেট ফিল্ড উদ্বোধনী অনুষ্ঠানত ক্রীড়ামন্ত্রী বিমল বৰা আৰু গুৱাহাটী উন্নয়ন মন্ত্রী অশোক সিংহালো উপস্থিত থাকে। আমিনগাঁওৰ এই কুমাৰ ভাস্কৰ বৰ্মা ক্ষেত্ৰত এটা সুন্দৰ ক্রিকেটৰ বাবে ষ্টেডিয়াম খেলপথাৰ পেভিলিয়ন দুইটা তেওঁলোকে নিৰ্মাণ কৰি উলিয়াইছে। তেখেতসকলৰ পুঁজিৰে এই গোটেই কামটো কৰা হৈছে। মই তেখেতসকলক ধন্যবাদ আৰু কৃতজ্ঞতা জনাইছোঁ। চক আজিকালি প্ৰত্যেকটো গেম প্ৰফেচনেলি কৰিব লাগে আৰু কোচো আমি এটা আন্তৰ্জাতিক মানদণ্ডৰ হ'ব লাগে, নহ'লে ল'ৰা ছোৱালীয়ে আজিকালি কাৰণ সকলো ল'ৰা একেই, অকণমান কাটিং এজত যি ডিফাৰেঞ্চ হয় তাৰ কাৰণে একো একোজন প্লেয়াৰ হয় কোনোবা বাদ পৰি যায়। সেইকাৰণে মই ভাবোঁ যে মই আমাৰ ক্ৰীড়ামন্ত্ৰীও আছে প্ৰশিক্ষক প্ৰশিক্ষণ এই দুটাৰ ওপৰত যাতে আমাৰ গুৰুত্ব দিয়া হয় তাৰ বাবে মই ইয়াত উল্লেখ কৰিছোঁ আৰু মই ভাবোঁ যে ক্ৰীড়ামন্ত্ৰীয়ে এই ক্ষেত্ৰত ব্যৱস্থা ল'ব। বিজেপিলৈ আৰু নাযায় কংগ্ৰেছৰ কোনো বিধায়ক। বিজেপিৰ বিৰুদ্ধে অপপ্ৰচাৰৰ অভিযোগ তুলি এই মন্তব্য বিৰোধী দলপতি দেৱব্ৰত শইকীয়াৰ। বিজেপিয়ে অপপ্ৰচাৰ চলাইছে, দেৱব্ৰত শইকীয়া বিজেপিলৈ নাযায়। তিতাবৰৰ বিধায়ক ভাস্কৰ বৰুৱাও নাযায় বিজেপিলৈ। ইজনৰ পিছত সিজন বিধায়কে দল এৰি বিজেপিত যোগদান কৰাৰ পিছতে বিজেপিয়ে ইংগিত দিছিল কংগ্ৰেছ বিধায়ক থকা তিনিটা সমষ্টিত হ'ব উপ নিৰ্বাচন। বিজেপি সূত্ৰই স্পষ্টকৈ নকলেও চৰ্চা চলিছিল বিজেপিমুখী হ'ব নাজিৰা সমষ্টিৰ বিধায়ক দেৱব্ৰত শইকীয়া আৰু তিতাবৰৰ বিধায়ক ভাস্কৰ বৰুৱা। বিজেপি গমন সন্দৰ্ভত চলা এনে প্ৰচাৰক অপপ্ৰচাৰ আখ্যা দিলে বিৰোধী দলপতি তথা কংগ্ৰেছৰ জ্যেষ্ঠ নেতা দেৱব্ৰত শইকীয়াই। লগতে দেৱব্ৰত শইকীয়াৰ বিজেপিক কটাক্ষ। বিজেপি বিধায়কে যাতে দল এৰি পলায়ন নকৰে তাৰ প্ৰতি লক্ষ্য ৰাখিহে মুম্বাইত প্ৰশিক্ষণ দিবলগীয়া হৈছে বিজেপি বিধায়কক। তেখেতসকলে যে এটা কেম্প কৰিলেগৈ দিল্লী বোম্বেত, এই বোম্বাই কেম্পটোত তেওঁলোকে কৈছে যে তেওঁলোকে বিভিন্ন ধৰণৰ কথা চিন্তা কৰিব লাগিব। যেনে তেওঁলোকে কৈছে যে সদায় বিধায়ক হৈ নাথাকে বুলি এজনে কৈছে, দুজনে কৈছে যে হেঁচাৰ পৰা কেনেকৈ মুক্ত হ'ব লাগে। অৰ্থাৎ তেওঁলোকে জনগণক প্ৰতিশ্ৰুতি দিছিল, সেই প্ৰতিশ্ৰুতি পালন কৰিব পৰা নাই। সেই গতিকে তেখেতসকলে কেনেকৈ ৰাইজৰ হেঁচা বা তেওঁলোকে যাতে পলাই নাযায় তাৰ বাবে তেওঁলোককহে এতিয়া প্ৰশিক্ষণ দিব লগা হৈছে আৰু আমাৰ কোনো বিধায়ক যোৱাৰ কথা নাই। এইটো এটা ভুৱা অপপ্ৰচাৰ। আনহাতে বিধায়ক ভাস্কৰ বৰুৱাই দিলে স্পষ্টীকৰণ, কংগ্ৰেছ এৰি বিজেপিলৈ নাযায় ভাস্কৰ বৰুৱা। শিৱসাগৰৰ পৰা প্ৰদীপ গগৈৰ ৰিপৰ্ট, নিউজ 18 অসম, নৰ্থ ইষ্ট। মহানগৰীত পুনৰ মাতাল যুৱতীৰ উদ্ভণ্ডালি। হাতত সুৰাৰ বটল লৈ খোদ আৰক্ষীৰ থানাতে অশ্লীল গালি গালাজেৰে আৰক্ষীক ব্যতিব্যস্ত কৰি দিয়ে সুৰাৰ ৰাগীত দিগ বিদিগ হেৰুৱা যুৱতীয়ে। ৰাজকন্যা পাৰ্ট টু, এবাৰ চালক নহয় যাত্ৰী। নিশা সুৰাৰ ৰাগীত মাতাল যুৱতীৰ আস্ফালন,
মুখত অশ্লীল গালিগলাজ, হাতত সুৰাৰ বটল। রাজপথ নহয় নিশা আৰক্ষী থানাত মাতাল যুৱতীৰ অশ্লীল গালিগলাজৰে আস্ফালন। নিশাৰ মহানগৰীত যেন এতিয়া তেনে সুলভ হৈ পৰিছে সুৰাৰ ৰাগীত মাতাল যুৱতীৰ অস্বাভাৱিক আচৰণ। এইবাৰৰ স্থান গড়চুক আৰক্ষী থানা। এজন উবেৰ চালকে নিশা গড়চুক আৰক্ষী থানা পোৱালেহি যুৱতীগৰাকীক, কাৰণ মাতাল যুৱতীগৰাকীয়ে পাহৰিলে নিজৰ থকা ঠাইৰ ঠিকনা। উবেৰ চালকজনৰ ভাষ্যমতে জনৈক ৰাজু নামৰ এজন যুৱকে নিশা পামহিৰ পৰা গণেশপাৰলৈ উবেৰ বুক কৰি পঠিয়াইছিল যুৱতীগৰাকীক। পিছে যুৱতীগৰাকীয়ে ঠিকনা ক'ব নোৱাৰাত বিবুধিত পৰি গড়চুক থানালৈ লৈ যায় উবেৰ চালকগৰাকীয়ে। ধাবাৰ পৰা তাৰমানে ছোৱালীটোক মানে কি বেলেগ এটা ল'ৰাই বুকিং কৰি গৈছিল। তাৰ নাম হৈছে ৰাজু বুলি আহিছে। সি বুকিং কৰিছিল আপোনাৰ বাটু মন্দিৰলৈকে। এই বুকিং কৰাৰ পিছত তাৰমানে সেই ল'ৰাটোৱে মোক ক'লে ড্ৰিংক কৰিছে ছোৱালীটো। তেতিয়া মই ল'ব খোজা নাছিলোঁ যে মই এনেকুৱা ছোৱালী মই ল'ব নোৱাৰোঁ। তাৰপিছত এতিয়া উপায় নোহোৱাকৈ মই লৈ গ'লোঁ। ক'লে যে সি ইয়াছে চেঞ্চতে আছে। তাৰ বাটু মন্দিৰলৈকে মই গ'লোঁ। সি আকৌ ইয়াৰ পৰাই তাৰমানে টোপনি আহি গ'ল। টোপনি আহি যোৱাৰ পিছতে তাৰমানে তাতেতো তাক মাতিলোঁ, উঠা নাই। এই ল'ৰাটোক ফোন কৰিলোঁ। সি ল'ৰাটোক কৈছে যে তুমি তাতে ৰখা, আমি আহি আছোঁ, আহি আছোঁ বুলি ক'লে পিছত সি নাহিলে। তাৰমানে 15-20 মিনিটমান হৈ গ'ল। পিছে মই এই থানাত আহি গ'লোঁ। এতিয়া নানামে মানে কি তাৰ ইয়ে নাছিলে, তাৰমানে আপোনাৰ চেঞ্চে নাছিল। হাতত তাৰমানে মদৰ বটল আছিল তাৰ। আৰু গড়চুক থানা পোৱাৰ পিছৰ দৃশ্যয়া। হাতত সুৰাৰ বটল লৈ থানা চৌহদত আঁঠু কাঢ়ি বহি পৰিল যুৱতীগৰাকী। পিছ মুহূৰ্ততে আকৌ উগ্ৰমূৰ্তি ধৰি ধলং পলং খোজেৰে চোঁচা ল'লে থানাত কক্ষসকলক। এগৰাকী মহিলা আৰক্ষীয়ে থানাৰ ভিতৰলৈ লৈ যায় যুৱতীগৰাকীক। থানাৰ ভিতৰতো যুৱতীগৰাকীয়ে আৰম্ভ কৰে অশ্লীল ভাষাৰে গালিগলাজ। উৎপাত থানাতো কৰিছে, মদ খাইছে, বহুত নিচা কৰিছে, বটল আছে লগতে। এনেদৰেই এতিয়া নিশাৰ মহানগৰীত সঘনাই দেখা গৈছে মাতাল যুৱতীৰ অস্বাভাৱিক আচৰণ। বৈশিষ্টৰ পৰা উৎপল হালৈ, নিউজ 18 অসম নৰ্থ ইষ্ট। মহানগৰীত আয়কৰ বিভাগৰ অভিযান। লোহিয়া গ্ৰুপৰ ব্যৱসায়িক প্ৰতিষ্ঠানত আজি আয়কৰ বিভাগৰ দলে চলাই অভিযান। ফাঁচী বজাৰ, খ্ৰীষ্টিয়ান বস্তি, ৰিহাবাৰী আৰু আঠগাঁৱত চলে এই অভিযান। সমান্তৰালকৈ শ্বিলঙতো আয়কৰ বিভাগে চলাই অভিযান। কলকাতাৰ পৰা অহা আয়কৰ বিভাগৰ দলে চলাই অভিযান। কাৰ্যালয়ৰ লগতে লোহিয়াৰ বাসগৃহতো আজি অভিযান চলাই আয়কৰ বিভাগৰ এটা দলে। পুৱা 7 বজাৰ পৰা চলি আছে আয়কৰ বিভাগৰ এই অভিযান। লোহিয়া গ্ৰুপৰ ব্যৱসায়িক প্ৰতিষ্ঠানত আয়কৰ বিভাগৰ অভিযান। কেইবাটাও স্থানত আজি অভিযান চলাইছে আয়কৰ বিভাগৰ দলে। ফাঁচী বজাৰ, খ্ৰীষ্টিয়ান বস্তি, ৰিহাবাৰী আৰু আঠগাঁৱত কলকাতাৰ পৰা অহা আয়কৰ বিভাগৰ দলে চলাইছে অভিযান। সমান্তৰালকৈ শ্বিলঙতো আয়কৰ বিভাগৰ অভিযান। আনহাতে লোহিয়াৰ বাসগৃহতো অভিযান চলোৱা হৈছে। আজি পুৱা 7 বজাৰ পৰা চলি আছে আয়কৰ বিভাগৰ এই বৃহৎ অভিযান। অৱশেষত আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিলে ভূ মাফিয়া নজৰুল ইছলামক। লামডিং বনাঞ্চলত বেদখলকাৰীক প্ৰশ্ৰয় দিছিল কুখ্যাত নজৰুলে। আৰক্ষীৰ জালত নজৰুলৰ সহযোগী আনোৱাৰ হুছেইন। কুখ্যাত নজৰুল ইছলামক গ্ৰেপ্তাৰ। মাজনিশা আৰক্ষী অভিযান চলাই গ্ৰেপ্তাৰ কৰে দালাল নজৰুলক। এই কুখ্যাত নজৰুল ইছলামৰ নেতৃত্বতে লামডিং বনাঞ্চলত চলিছিল বেদখল। ধনৰ বিনিময়ত ভিন্ন স্থানৰ লোকক সংস্থাপিত কৰিছিল বনাঞ্চলৰ ভূমিত। খোদ মুখ্যমন্ত্ৰীৰ ভাষ্যতে প্ৰকাশ পাইছিল বনাঞ্চলৰ ভূমি অবৈধভাৱে বেদখল কৰি ত্ৰাসৰ সৃষ্টি কৰা কুখ্যাত দালালটোৰ নাম। আৰক্ষীৰ জেৰাত মুখ খুলিছে কুখ্যাত নজৰুলে। গ্ৰেপ্তাৰ আনোৱাৰ হুছেইন নামৰ আন এটা দালাল। নজৰুলৰ মুখত আৰু 2-3টা দালালৰ নাম।
নজরুল ইসলাম নামৰ ব্যক্তিজনে বনাঞ্চলৰ মাটি কিছুমান দখল কৰি হেতু বেলেগক লিজ আউটো কৰিছিল। ৰেড মৰা হৈছিল, কেবা ঠাইতো চলি আছিল। যোৱা কালি ৰাতি একমান বজাত পুৱাৰ ভাগত আৰু তেখেতক আমি গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হ'লোঁ। লুকুত পুছত তেখেতে দুই তিনিটা নাম কৈছে, তাৰ ভিতৰত এজন ব্যক্তি আছিলে আনোৱাৰ হুছেইন বুলি, তেখেতকো কালি ৰাতি আমি গ্ৰেপ্তাৰ কৰিছোঁ। যিসকল ব্যক্তি জড়িত আছে তেওঁলোকে যাতে যিটো ন্যায় বিচাৰ হয় সেইটোৰ আমি চেষ্টা। কিছুদিন পূৰ্বে লামডিং বনাঞ্চলত অবৈধ বেদখলকাৰীক উচ্ছেদ কৰিছিল প্ৰশাসনে। উচ্ছেদিত লোকেও নাম লৈছিল নজরুল ইসলামৰ। কুখ্যাত মাফিয়াটোৰ প্ৰকৃত ঘৰ নগৰ কামপুৰত। বিগত সাত বছৰে লামডিং বনাঞ্চলত অবৈধভাৱে অন্য স্থানৰ লোকক সংস্থাপিত কৰি আহিছিল নজরুলে। বন বিভাগে লামডিং থানাত দাখিল কৰা এজাহাৰৰ পাছতে আৰক্ষী অধীক্ষক বৰুণ পুৰকায়স্থৰ নেতৃত্বত এটা আৰক্ষীৰ দলে অভিযান চলাই গ্ৰেপ্তাৰ কৰে কুখ্যাত নজরুল ইসলামক। প্ৰণৱ শৰ্মাৰ ৰিপৰ্ট, নিউজ 18, অসম, নৰ্থ ইষ্ট। গুৱাহাটী মহানগৰীত কদৰ্যময় পৰিৱেশ, জীয়াত উভুগিছে লাচিত নগৰবাসী। ডাষ্টবিনৰ অভাৱৰ বাবে পথৰ কাষত থকা জাবৰত দুৰ্গন্ধ এতিয়া চানিছে চৌদিশ। কদৰ্য দুৰ্গন্ধ, নাকত সোপা নিদিলে পাৰ হ'ব নোৱাৰিব। লেতেৰা জাবৰৰ দম এতিয়া মূৰৰ কামোৰণি হৈছে মহানগৰীৰ এটা অঞ্চলৰ বাবে। দুৰ্গন্ধ বিয়পি অঞ্চলটোত সৃষ্টি কৰিছে অস্বস্তিকৰ পৰিৱেশৰ এই কদৰ্যময় পৰিৱেশ গুৱাহাটীৰ লাচিত নগৰৰ। ইয়াত যিটো নৰ্দমা আছে, আচলতে মূল পথৰ নৰ্দমা আছে, এইটো নৰ্দমা প্ৰথমে দেখাব বিচাৰিছোঁ। মূল পথত আছে যিটো নৰ্দমা, তাৰ ফলত যথেষ্ট অসুবিধাৰ সন্মুখীন হৈছে যিসকল স্থানীয় ৰাইজ আছে। দুৰ্গন্ধৰ ফলত এই বাটেদি যাব নোৱাৰা অৱস্থা সৃষ্টি হয় আৰু বাৰে বাৰে জি এম চি প্ৰশাসনক তেওঁলোকে আবেদন নিবেদন জনাইছে যদিও এই মুহূৰ্তলৈকে কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা দেখিবলৈ পোৱা যোৱা নাই। গুৱাহাটী পৌৰ নিগমক বাৰে বাৰে আবেদন জনোৱাৰ পিছতো লোৱা নাই কোনো ধৰণৰ ব্যৱস্থা। পথৰ কাষৰ জাবৰৰ বাবে সমস্যাত ভুগিছে সাধাৰণ ৰাইজ। জি এম চিৰ পৰা জি এম চি কমিশ্যনৰ আহে, হাঁ আহি কেনে তেখেতেতো গাড়ীৰ পৰা নানামে। আমাৰ এটা ড্ৰাম মানে জি এম চি যোনটো ডাব্বা, সেনেকৈ ডাব্বা টাইপ যদি বহাই দিলে হয় তেতিয়াহ'লে বহুত সুবিধা হ'ল হয়, আৰু ৰাতি এক্সিডেণ্ট হোৱাৰ চান্সো থাকে। এতিয়া পি ডাব্লিউ ডিৰ মই কমিশ্যনাৰকো কৈছিলোঁ এই আপোনাৰ স্পীড ব্ৰেকাৰ দিয়াৰ কাৰণে, হাঁ তেওঁতো গুৰুত্ব নিদিলে যেতিয়া ৰাস্তাটো বনাই। আজি হৈ গ'ল, আজি 10-12 বছৰৰ বেছি হৈছে এনেকাই আছে। শীঘ্ৰে ডাষ্টবিনৰ ব্যৱস্থা কৰি প্ৰতিদিনে জাবৰ নিষ্কাশনৰ ব্যৱস্থা কৰিবলৈ গুৱাহাটী পৌৰ নিগমৰ আয়ুক্তক দাবী স্থানীয় ৰাইজৰ। হীৰকজ্যোতি মালাকাৰৰ ৰিপৰ্ট, নিউজ 18, অসম, নৰ্থ ইষ্ট। আৰম্ভ হ'ল শংকৰ সংঘৰ ডিব্ৰুগড় অধিৱেশনৰ প্ৰস্তুতি। 21 নৱেম্বৰত স্থাপন হ'ব অধিৱেশনৰ লাইখুটা। তাৰ পূৰ্বে লাইখুটা স্থাপন হ'বলগীয়া স্থানত ধান আৰু নৰা কটা পৰ্ব। ধান কটাৰ মাজতে দাউনীয়ে জুৰিলে বিহু গীত আৰু দিহানাম। উত্তৰ পূৰ্বাঞ্চলৰ বৃহৎ ধৰ্মীয় অনুষ্ঠান শ্ৰীমন্ত শংকৰদেৱ সংঘৰ 91 সংখ্যক বাৰ্ষিক অধিৱেশনখনি 4 ফেব্ৰুৱাৰীৰ পৰা অনুষ্ঠিত হ'ব নাহৰকটীয়াৰ ৰাঙলী পথাৰৰ ককা বাগ্মীবৰ নীলমণি ফুকন সমন্বয় ক্ষেত্ৰত। বাৰ্ষিক অধিৱেশনখন উপলক্ষে 21 নৱেম্বৰত শ্ৰীমন্ত শংকৰদেৱ সংঘৰ পদাধিকাৰ কমলাকান্ত গগৈয়ে লাইখুটা স্থাপন কৰিব। সেয়েহে সোমবাৰে ৰাঙলী পথাৰৰ স্থানীয় ৰাইজৰ লগতে দুলীয়াজান, টিংখং, ৰাজগড়, নামৰূপ, টেঙাখাট আৰু নাহৰকটীয়াৰ পৰা শতাধিক মহিলাই লাইখুটা পোতা ঠাইত ধান দোৱা আৰু নৰা কটা পৰ্ব ৰূপায়ণ কৰে। এই পৰ্বৰ মাজতে দাউনীসকলে গুৰুজনাৰ অপূৰ্ব সৃষ্টি দিহানাম আৰু বিহু গীত গাই এক সুন্দৰ পৰিৱেশ সৃষ্টি কৰে। হিন্দু
ধৰণে ৰাইজে হেৱাখিনি কৰিবলৈ আগবাঢ়ি আহিছে আমি আজি বৰ ভাল পাইছোঁ যিহেতু এই পথাৰতে একৈশ নম্বৰ লাইখুটা মূলৰ পদাধিকাৰ কমলাকান্ত গগৈদেৱে স্থাপন কৰিব আৰু সেইদিনা সেই পবিত্ৰ অনুষ্ঠানতে স্থানীয়ভাৱে থকা সকলো ৰাইজকে আমি এই কাৰ্যসূচীত অংশগ্ৰহণ কৰিবৰ কাৰণে সেৱাই নিবেদন জনাইছোঁ। কৃষ্ণ প্ৰায় 10,000 ভকত বৈষ্ণৱ সমাগম হ'ব লগা এই কাৰ্যসূচীত ভকতসকলক আদৰিবলৈ প্ৰস্তুতি প্ৰায় সম্পূৰ্ণ। এই ধান দোৱা পৰ্বত প্ৰাক্তন বিধায়িকা প্ৰণতি ফুকনে নিজে ধান কটাৰ লগতে জাতি ধৰ্ম বৰ্ণ নিৰ্বিশেষে সকলো লোককে অধিৱেশনস্থলীত উপস্থিত থাকি অধিৱেশনখনি সাফল্যমণ্ডিত কৰি তুলিবলৈ আহ্বান জনায়। গুৰু সেৱাই আটাইতকৈ ডাঙৰ সেৱা বুলি কোৱা হয়। শ্ৰীমন্ত শংকৰদেৱ সংঘৰ অধিৱেশনখন ইয়াত অনুষ্ঠিত হ'ব, সেই উপলক্ষে আমি সকলোৱে অতি উৎসাহিত হৈছোঁ আৰু আশা কৰিছোঁ যে ভগৱানৰ আমাৰ গুৰুজনৰ শ্ৰীচৰণত এভাগী সেৱা জনাই আমি যাতে অধিৱেশনখন সম্পূৰ্ণ হয়, সুন্দৰ হয়, তাৰ কাৰণে আমি সকলোৱে একাগ্ৰতাৰে কাম কৰিছোঁ। নাহৰকটীয়াৰ পৰা উৎপল চলিহাৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। প্ৰাইম টাইম 18ত পুনৰ সময় হ'ল আন এটি বাণিজ্যিক বিৰতিৰ। Kumar Engineering Power Dealer, now with free registration, insurance and easy finance. Contact Skylight Automotive Private Limited, 7002 8450